নমস্কার, আকৌ ধুনীয়া ৰীলছ আপলোড কৰাৰ বাবে। এইযোৰ হৈছে কটনুনিৰ খুবেই ধুনীয়া। এইযোৰ কিন্তু চেল্ফ অৰ্ডাৰ কৰা হৈছে গুণা আৰু সূতাত। এখন ল'ব মেখেলা, এইযোৰ ল'ব পাৰিব 2400 টকা। আৰু এইযোৰো হৈছে খুবেই ধুনীয়া নুনি কটনত, এনেকৈ ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে। এখন ল'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 2300 টকা। আৰু এইযোৰো হৈছে খুবেই ধুনীয়া। সেইযোৰ লৈছে নেকি? নাই লোৱা যদি সেইযোৰ কোৱা নাই আকৌ। এইযোৰো খুবেই ধুনীয়া, এইযোৰ ল'ব পাৰিব 2300 টকা। 2300 টকাত ধুনীয়াকৈ ল'ব পাৰিব এই কটন নুনিৰ যোৰা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 9678284538 এই নাম্বাৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে খুবেই ধুনীয়া নুনি কটনত। এখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 2300 টকা। এইযোৰ হৈছে খুবেই ধুনীয়া, এইযোৰ কালাৰটো অকণমান বেলেগ হ'ব। গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হৈছে। এখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 2400 টকা।